হ্যালো এন্ড ওয়েলকাম টু আমার গাইড আসাম যুডেন্ট এবার বিআার্ম ল কলেজত এলএল বি বা বিএলএল বি এডমিশন লবা তোমালোকর কারণে অর্থাৎ নতুন বেচর কারণে অনলাইন এপ্লিকেশনের নোটিসটা কেউ লব ইত অনলাইন নয় একচুয়ালি অফলাইন হয় সো কারণে নিউ বেচর কারণে এডমিশন নটিফিকেশন ইয়ার ইয়াতে সিলেকশন প্রসিডিউর এডমিশন ফিজ ইয়াতে মানে কিমান হয় সো এডমিশন সম্বন্ধে ফুল ডিটেইলস আজি এইটো ভিডিওত মই আলোচনা করি যাম সো ফার্স্ট অফ অল তোমালে চাওয়া বিয়ারম গভর্মেন্ট ল অসমৰ আটাইতক কম খরচিয়া ল কলেজ সস্তা ল কলেজ হয় বাকি ল কলেজত এডমিশন ফিজ টেন থাউজেন্ড প্লাস হয় কিন্তু বিআরম টেন থাউজেন্ডের তলত হয় এডমিশন ফিজটা আর ল কলেজ সরকারি হয় এই ফার্স্ট এটা সুবিধা এতিয়া এটা বিআরএম ল কলেজটা তোমালোকে যদি গুগলত সার্চ করা তোমালকে নোপা বাকি ল কলেজ চা ফর এক্সাম্পল তুমি জে বি ল কলেজ সার্চ করে দিয়া ইয়ার যদি অফিসিয়াল ওয়েবসাইট জে কলেজ ডট কম তুমি পাই যাবা গৌহাটি ইউনিভার্সিটির সার্চ করে দিয়া তুমি তার ওয়েবসাইট পাই যাবা বাট তুমি যদি গুগলত বি ল কলেজ বলে সার্চ করে দিয়া ইয়ার কোনো অফিসিয়াল ওয়েবসাইট তোমালে নপা বাকি ওয়েবসাইট আছে এইবিল ওয়েবসাইট ফেক হয় ইয়াতে কেতিয়াও রাইট ইনফরমেশন দিয়ে কে আরম্ভ হবো মানে এপ্লিকেশন প্রসেস তেনে একো ইনফরমেশন তুমি বেলে ওয়েবসাইটত নয়া তো যদি চাও বি ল কলেজ সরকারি হয় এই গম পালা এডমিশন ফিজ বহুত কম হয় লাষ্ট ইয়াৰ টু থাউজেণ্ড টুৱেণ্টিত যদি চাওঁ আমি এডমিশ্যন ন'টিছটো কি হৈছিল ইয়াতে অনলাইন এপ্লিকেশ্যন হোৱা নাছিল যোৱাবাৰ অফলাইন এপ্লিকেশ্যন হৈছিল তোমালোকে ন'টিছটো পাবা অনলাইন ইয়াৰ ৱেবচাইটত পাবা বাট অনলাইন এপ্লিকেশ্যন নহ'ব ইয়াতে তোমালোকে যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি বা বাকী ল কলেজবোৰত অনলাইন এপ্লাই কৰিছিলা কিন্তু বিহেৰাম ল কলেজত কি অনলাইন নহ'ব অফলাইন এপ্লিকেশ্যন কৰিব লাগিব কেনেকৈ তোমালোকক ইয়াৰ ৱেবছাইটত এটা ফৰ্ম দিয়া যাব সেই ফৰ্ম ডাউনলোড কৰি তোমালোকে কলেজত আহি অফলাইন জমা দিব লাগিব তাৰপিছত ইয়াৰ যদি চিলেকশ্যন প্ৰচিডিউৰটো চাও চিলেকশ্যন প্ৰচিডিউৰ জে বি ল কলেজৰ নিচিনাই হৈ ইয়াতে বি আৰম ল কলেজতো ইণ্টাৰভিউ হ'ব এই ইণ্টাৰভিউত তোমালোকে পাছ কৰিলে ছিট পাই যাবা ইণ্টাৰভিউত কি টাইপৰ কুৱেশ্যন যদি আহে সোধা তোমালোকে ইণ্টাৰভিউত জে বি ল কলেজত যেনে প্ৰ মানে কুৱেশ্যন সোধা গৈছিল তোমালোকক জেনেৰেল নলেজৰ ওপৰত মেক্সিমাম কুৱেশ্যন ইয়াতে সোধা হ'ব জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ ইয়াৰ লগতে লিগেল এপ্টিটিউডৰ কিছুমান প্ৰশ্ন তোমালোকক ইয়াতে সোধা হ'ব চ' চিলেবাছটো ছেম হয় তোমালোকে গম পালা ইয়াতে এতিয়া মেইন কথা হ'ল অফলাইন মানে এপ্লিকেশ্যন কৰিব লাগিব ইণ্টাৰভিউ হ'ব বাট এপ্লিকেশ্যনটো আৰম্ভ কেতিয়া হ'ব তোমালোকে এইটো বস্তু বহুত দিন ধৰি মোক সুধি আছা বাট আই এম আন এবল টু এনচাৰ ইউ কুৱেশ্যন বিকজ গুগল এতিয়াৰ ৱেবচাইটে পোৱা নাযায় চ' টু থাউজেণ্ড টুৱেণ্টিত যদি চাওঁ আমি বাকী ল কলেজবোৰত চোৱা ছেপ্টেম্বৰ মানত এডমিশ্যনটো কমপ্লিট হয় বাট বিহাৰম ল কলেজত টু থাউজেণ্ড টুৱেণ্টিত যিটো এপ্লিকেশ্যন আৰম্ভ হৈছিল সেয়া হৈছিল নৱেম্বৰ মানত অক্টোবৰৰ লাষ্ট উইক মানতহে অনলাইন এপ্লিকেশ্যন চ'ৰি অফলাইন এপ্লিকেশ্যন আৰম্ভ হৈছিল ইয়াতে এল এল বি ৰ যদি চাওঁ দুহেজাৰ বিছ চনত এল এল বি ৰ এডমিশ্যনটো দুহেজাৰ একৈছৰ জানুৱাৰী মানতহে কমপ্লিট হৈছিলে চ' তোমালোকে যদি চোৱা এল এল বিত ইয়াতে কি হয় এনট্ৰেন্স হয় বিয়াৰাম ল কলেজত বি এল এল বি ইণ্টাৰভিউ হয় বাট এল এল বিত এণ্ট্ৰেন্স হয় ইয়াতে ৰিটাৰ্ণ এণ্ট্ৰেন্স অবজেক্টিভ টাইপৰ এণ্ট্ৰেন্স হয় তাৰ ছিলেবাছটো গুৱাহাটী ইউনিভাৰ্ছিটিৰ নিচিনাই হয় ইমান চিন্তা তোমালোকে কৰিব নালাগে এতিয়া জানুৱাৰীত যদি এডমিশ্যন কমপ্লিট হয় দুহেজাৰ বিছ বৰ্ষৰ কেণ্ডিডেট একৈছত কমপ্লিট হৈছে লাষ্ট ইয়েৰ অলপ গণ্ডগোল হৈছিল প্ৰিন্সিপালক লৈ অলপ তাতে প্ৰব্লেম হৈছিল নতুন প্ৰিন্সিপাল নিযুক্ত কৰা হৈছিল কাৰণ অলপ দিগদাৰী হৈছিল কিন্তু এইবাৰ আই থিংক ইমান টাইম নালাগে তোমালোকে ছেপ্টেম্বৰ লাষ্ট উইক মানত ইয়াৰ ন'টিফিকেশ্যনটো পাই যাব পাৰা ইয়াৰ ৱেবচাইটটো বৰ্তমান গুগলত উপলব্ধ নহয় তোমালোকে ছেপ্টেম্বৰ লাষ্ট বা অক্টোবৰ মানত বি আৰম ল কলেজৰ অফলাইন এপ্লিকেশ্যনৰ কাৰণে তোমালোকে ন'টিচটো পাই যাবা চিন্তা কৰিব নালাগে যিবোৰ ষ্টুডেণ্ট বি এল এল বি কৰিবা তোমালোকে এণ্ট্ৰেন্স ইয়াতে দিব লাগিব চৰি ইণ্টাৰভিউ দিব লাগিব ইণ্টাৰভিউৰ কাৰণে তোমালোকে জে বি ল কলেজত যিখিনি টপিক পঢ়িছিলা সেই টপিকখিনিও ইয়াতে চাব লাগিব আৰু যিবোৰ ষ্টুডেণ্ট এল এল বি এডমিশ্যন ল'বা তোমালোকৰ এণ্ট্ৰেন্স হ'ব এণ্ট্ৰেন্সৰ কাৰণে তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা ছেম চিলেবাছ ফ'ল' কৰিব লাগিব ত' এতিয়া তোমালোকে ইয়াৰ যিটো অফিচিয়েল ৱেবচাইট গুগলত নোপোৱা কেইদিনমান পিছতে পাবা চ' ৱেবচাইটটো অহাৰ লগে লগে তোমালোকক ন'টিছটো দিয়া যাব ছেপ্টেম্বৰৰ লাষ্ট উইক মানত তোমালোকে ইয়াতে পাই যাবা ন'টিচটো এতিয়া কথা এডমিশ্যন ফিজ কিমান হ'ব এডমিশ্যন ফিজ যদি চাওক বি এল এল বি ছিক্স থাউজেণ্ড হয় পাৰ চেমেষ্টাৰ এল এল বি আই থিংক এইট টু টেন থাউজেণ্ড পাৰ ইয়াৰ হয় ইয়াতে চৰকাৰী ল কলেজ হয় একদম চিপেষ্ট ল কলেজ অৰ্থাৎ বহুত কম খৰচীয়া ল কলেজ হয় বি আৰ এম ল কলেজ চ' তোমালোকে ইয়াতে ৱেইট কৰি থাকা যেতিয়া তোমালোকৰ ৱেবচাইটটোত মানে ন'টিচ আহে মই তোমালোকক জনাই দিম এতিয়া জাষ্ট ইণ্টাৰভিউ আৰু এণ্ট্ৰেন্সৰ কাৰণে তোমালোকে প্ৰিপেয়াৰ কৰি থাকা ইয়াৰ পিছত তোমালোকৰ এই ল' কলেজ সম্বন্ধে কিবা যদি ডাউট থাকে মোক কমেণ্ট কৰি জনাই দিবা আই থিংক তোমালোকৰ ডাউট নাথাকে আৰু যদি কিবা ডাউট থাকে কমেণ্ট কৰিবা মই ৰিপ্লাই দিয়াৰ চেষ্টা কৰি যাম চ' ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে